বেল এটা নতুন লাভ ষ্টৰি লৈ মই পাহি আকৌ এবাৰ আপোনাৰ কাষ চাপিলোহি। আজি যিখন চিঠি হাতত লৈছোঁ সেই চিঠিখন আহিছে ধেমাজিৰ পৰা, পঠিয়াইছে সুস্মিতাই। তেওঁ নিজৰ ষ্টৰিটিৰ নাম দিছে তোমাক পোৱাৰ আশা। মোৰ নাম সুস্মিতা হাজং, মোৰ ঘৰ ধেমাজিত, মই বি এ ফিফ্থ ছেমিষ্টাৰত পঢ়ি আছোঁ। পাহিবা মই মোৰ লাভ ষ্টৰিটোৰ টাইটেল দিব বিচাৰিছোঁ তোমাক পোৱাৰ আশা। যিজনক মই মনে প্ৰাণে দি ভাল পাওঁ তেওঁৰ নাম হৈছে ত্ৰিদীপ, তাৰো ঘৰ ধেমাজিতে। আমাৰ চিনাকি হৈছিলে ফেচবুকৰ যোগেদি। মই বি এ প্ৰথম ছেমিষ্টাৰত পঢ়ি আছিলোঁ, 2017 চনৰ ডিচেম্বৰৰ কথা। সি এদিন ফেচবুকত মোলৈ মেছেজ কৰিলে। এনেদৰে আমি অকণমান কথা পাতিলোঁ। তাৰপিছত আমি হোৱাটছএপত আৰু ফোনত কথা পাতিলোঁ। লাহে লাহে তাক ভাল লগা হ'ল। চ' আজি আমি শুনি গৈ থাকিম সুস্মিতাৰ লাভ ষ্টৰী তোমাক পোৱাৰ আশা। আগলৈ তেওঁ লিখিছে, এদিন তেওঁ মোক সুধিলে, তোমাক এটা কথা সুধো। কিনো? তোমাৰ বয়ফ্ৰেণ্ড নাই? তোমাৰ গাৰ্লফ্ৰেণ্ড নাই? নাই কাৰণটো সুধিছো আকৌ। চৰি লাগিছো। অঁ হেৰি, এই কি আছিলে? অঁ নাই আকৌ মোৰ। তোমাৰ গাৰ্লফ্ৰেণ্ড নাই? নাই। আচ্ছা, তুমি তেতিয়াহ'লে মোৰ কি হয়? তুমি যদি মই কোন? অঁ মই ল'ৰা। অঁ ল'ৰা মানে কি ইংলিছত? বয়। আমি দুটা বন্ধু, তাৰমানে কি বয়ফ্ৰেণ্ড? মই তোমাৰ তেনেকৈ তেতিয়াহ'লে মোৰো ঢেৰ ল'ৰা ফ্ৰেণ্ড আছে, বয়ফ্ৰেণ্ড ঢেৰ আছে। তুমি কোনটো চেন্সত সুধিছা সেইটো মই জানো। তেতিয়াহ'লে তুমি বুজি পাই অকে বুলি কৈ দিলে হয় ন? ইমান দীঘলীয়াকৈ থাকিবলৈ কি দৰকাৰ? মানুহে যে এনেকে প্ৰপ'জ নকৰে জানা, ইমানো মানে এনেকে কথা নকয়। মানুহে গৈ চন্দত পালেগৈ ইমান কাবি। আচ্ছা অকে, আই লাভ ইউ টু, থেংক ইউ সো মাচ, বল আমি অলপ ফুৰি আহোঁ। ফটুৱা। আৰু এনেদৰে আমাৰ মাজত এটা ৰিলেশ্যনশ্বিপ গঢ়ি উঠিলে। সুস্মিতা আৰু ত্ৰিদীপৰ ৰিলেশ্যনশ্বিপ ষ্টাৰ্ট হ'ল। আগলৈ কি হয় জানিবলৈ শুনি থাকক আজিৰ ষ্টৰিটি। আগলৈ তেওঁ লিখিছে, 2 জানুৱাৰী 2018 চন আমি প্ৰথম লগ পাইছিলোঁ। অলপ লাজো লাগিছিল, বাঢ়ি গৈছিলে বুকুৰ ধপধপনি। সময়ৰ লগতে আমাৰ মৰমবোৰ বাঢ়ি গৈ থাকিলে। মন গ'লে আমি লগ কৰিব ধৰিলোঁ। সি যদি ৰাতিপুৱা গুড মৰ্ণিং নকয় মোৰ দিনটো ভাল নালাগে। কথা পাতি কেতিয়াও শেষ হোৱা নাছিলে। আজৰিৰ সময়ত আমি প্ৰায় অনলাইন লুডু খেলোঁ। এদিন লুডু খেলি থাকোঁতে মই তাক ক'লোঁ, চাইছিলি আকৌ মই বহুত বেয়া খেলোঁ আকৌ লুডু, তুমি মোৰ পকা গুটিটোৰ পিছফালে কেলে লাগি আছা? আরে পকা গুটি কেঁচা গুটি বুলি কি আছে, ডাইৰেক্ট খাই দিম। ভাল নোপোৱা মানে ন, পকা গুটিটো খাই দিবা মানে চেলেঞ্জটো আছে ন, চেলেঞ্জটো সেইটো নিয়া, সেইটো এতিয়া কোৱা, এতিয়া কোৱা। মই পাহৰি গলো, কি আছিলে? আছিলে যে মই যদি হাৰো মই তোমাক 100 বাৰ আই লাভ ইউ বুলি ক'ম, তুমি যদি হাৰা 100 বাৰ কণ্টিনিউ মোক আই লাভ ইউ বুলি ক'বা। এতিয়া তুমিতো হাৰি গলা, তুমি মোক ক'ব লাগে। হেল্ল' নেটৱৰ্কটো বেয়া হৈছে অকণমান। অ' হয় নেকি, বদলা ল'ম। আচ্ছা কৈছো কৈছো, আই লাভ ইউ, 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 আহিলে বিহু, আহিলে বিহু, আই লাভ ইউ, আই লাভ ইউ, আহিলে বিহু, আই লাভ ইউ, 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 আই লাভ ইউ। সেইদিনা 100 বাৰতকৈও বেছি আই লাভ ইউ ক'লো। হাঁহি ধেমালিৰে সময়বোৰ পাৰ হ'ল, সকলো ঠিক ঠাক চলি আছিলে। আগলৈ তেওঁ লিখিছে, মানুহৰ মন কেতিয়া কেনেকৈ সলনি হৈ যায় কোনো ক'ব নোৱাৰে পাহিবা। সময়ৰ দৰে ত্ৰিদীপো সলনি হ'বলৈ ধৰিলে। মোৰ লগৰ ল'ৰাবোৰৰ সৈতে কথা পাতিলে সি পচন্দ নকৰে। লাহে লাহে আমাৰ মাজত কাজিয়া আৰম্ভ হ'ল। 22 জুন ত্ৰিদীপৰ জন্মদিন আছিলে। সি আহিব বুলি বাট চাই থাকিলোঁ কিন্তু সি নাহিলে। ফোনত কথা পাতিলে বহুত কাজিয়া হয় কিন্তু সন্মুখত দেখিলে সকলো পাহৰি যাওঁ। 3rd ছেমিষ্টাৰ পালেহি, কথা বতৰাবোৰ কমি গ'ল। মই তেতিয়া 3rd ছেমৰ ফাইনেল এক্সাম দি আছিলোঁ। এদিন ত্ৰিদীপৰ ফ্ৰেণ্ড এজনে মোক ফোন কৰি ক'লে যে ত্ৰিদীপে হেনো বেলেগ এজনী ছোৱালীক ভাল পায়। কথাটো শুনি মোৰ বিশ্বাস হোৱা নাছিলে, পিছত গম পালোঁ কথাটো সঁচা। দুখত ভাগি পৰিছিলোঁ সেইদিনা, কি কৰিম মই বুজিয়ে পোৱা নাছিল। এনেকুৱা লাগিছিল চব যেন শেষ হৈ গ'ল। চ' ত্ৰিদীপৰ এফেয়াৰৰ কথা গম পালে সুস্মিতাই, এণ্ড শ্বি ৱাজ হাৰ্ট ব্ৰকেন। ত' ত্ৰিদীপৰ কিবা এক্সপ্লেনেশ্যন আছেনে? আগলৈ তেওঁ লিখিছে, কেইদিনমানৰ পিছত গম পালোঁ যে ত্ৰিদীপ আৰু সেই ছোৱালীজনীৰ ৰিলেশ্যন নোহোৱা হ'ল, ব্ৰেকআপ হ'ল, আৰু সি মোক ফোন কৰিলে। মোৰ বিশ্বাসেই হোৱা নাই যে তুমি এনেকুৱা কৰিবা, মানে কি ভাবি আছিলা সেইটো সময়ত? জানো কি কি দুখে মূৰত চলে মই নাজানো, কিন্তু মই নিজে ভবা নাছিলোঁ ন তোমাৰ মোৰ মাজত এনেকুৱা এটা সম্পৰ্ক, মই এনেকুৱা কৰিলোঁ, মই
একচেপ্ট কৰিছো, গিল্টি ফিল কৰিছো, লাজ পাইছো, আৰু হৈ যোৱাখিনিতো শুধৰাব নোৱাৰো, বাট এটাই তোমাক ক'ব পাৰিম যেন আহিবলগীয়া দিনখিনি মই বহুত বেছি মৰম দিয়াতকৈ তোমাক বিশ্বাস দিম বুলি মই সেইখিনি গেৰেণ্টি দিব পাৰোঁ, কিন্তু মোৰ বহুত ডাঙৰ ভুল এটা হৈ গ'ল, প্লিজ নেক্সট টাইম এনেকৈ আকৌ কোনোবা ছোৱালী আহিলে তুমি উইক হৈ যাবা নেকি? নাই নাই নাই, তেনেকুৱা কোনো কথাই নাই, মই এবাৰ ভুল কৰাৰ পিছত বাৰে বাৰে কেতিয়াও ভুল নহয়, মোৰ ভুল হ'ল মোৰ। ঠিক আছে দিয়া, হ'ব, কিনো ক'ম পাহিবা, তাক বহুত ভাল পাওঁ সেইবাবে একো নক'লো, চব পাহৰি পেলালো। ইয়াৰ পিছতো আমি কথা পাতোঁ, কেতিয়াবা লগো পাওঁ, একো কাৰণ নোহোৱাকৈ আকৌ কেতিয়াবা কাজিয়া লাগো, কথা নপতাকৈ থাকিব নোৱাৰো, খং কাজিয়া মান অভিমানৰ মাজেৰে আমাৰ প্ৰেম চলি আছিলে। সুস্মিতাই ত্ৰিদীপক ফৰগিভ কৰি দিলে, মানে ক্ষমা দিলে, আৰু হয়তো এটা ভুলৰ ক্ষমা আমি চবেই পাব পাৰোঁ, মানুহ মাত্ৰেই ভুল যিহেতু, গতিকে এটা ভুলক হয়তো ক্ষমা কৰিব পৰা যায়। চ' আগলৈ কি হয় এই ৰিলেশ্যনশ্বিপত জানিবলৈ অকণমান অপেক্ষা কৰোঁ। আগলৈ তেওঁ লিখিছে, পাহিবা এদিন আমাৰ কাজিয়া হ'ল আকৌ, সেইদিনা সি মোক ক'লে, মই আৰু কথা পাতি থাকিব নোৱাৰো তোমাৰ লগত, ঠিক আছে, মই যেনেকৈ বিচাৰিছিলো তুমি তেনেকুৱা একদমেই নহয়, বহুত দিন চালো ন, ঠিক আছে, আৰু মোৰ কথা বেছি ভাবি নাথাকিবা, ভাবি থাকিলে মোৰ মনত পৰি থাকে, মোৰ বহুত দিগদাৰ হয়, আৰু মই তোমাক ফেচবুক চেচবুকত ব্লক কৰি দিম এতিয়া, ঠিক আছে, যাম, বাই। এনেকৈ সি মোক এমাহৰ কাৰণে ব্লক কৰি দিলে, মই ৰৈ থাকিলোঁ তাৰ ফোন কলৰ বাবে, জানিছিলোঁ সি এদিন ডেফিনেটলি ফোন কৰিব, প্ৰায় এমাহমান পাৰ হ'ল আৰু এদিন সি মোক ফোন কৰিলে, আমি আকৌ কথা পাতিলোঁ। চ' ক'ৰবাত নহয় ক'ৰবাত সুস্মিতাই গম পাই গৈছিলে যে ত্ৰিদীপ অকণমান ডিষ্টাৰ্বড হৈ আছে, অন এণ্ড অফ ৰিলেশ্যনশ্বিপত আছে, মানে মনো আছে তাৰ থাকিবলৈ, মনো নাই থাকিবলৈ, আৰু তাতে মানুহক টাইমৰ প্ৰয়োজন, সেইটো সময়ত আপুনি যদি ফ'ৰ্চ কৰি কাৰোবাক ৰাখে তেতিয়া ৰিলেশ্যনশ্বিপটো একদম পলিউটেড, পয়জনাছ হৈ যাব, বাট সেই সময়ত যদি আপুনি আপোনাৰ পাৰ্টনাৰক টাইম দিয়ে যে ভাবি লোৱা কি কৰিব বিচাৰিছা, কেনেকৈ থাকিব বিচাৰিছা, লেট দেট পাৰ্চন ডিচাইড ৱাট এভাৰ হি অৰ শ্বি ৱান্টছ, তেতিয়া আপুনিহে এটা ডিচিশ্যনত আহিব পাৰিব, বাই ফ'ৰ্চত আপুনি ৰিলেশ্যনশ্বিপটোত কেতিয়াও থাকিব নোৱাৰে। চ' আগলৈ কি হয় জানিবলৈ অকণমান অপেক্ষা। আগলৈ তেওঁ লিখিছে, 22 জুন আহিলে, ত্ৰিদীপৰ বাৰ্থডে বুলি মই হেঁপাহেৰে ৰৈ আছিলোঁ, তাৰ কাৰণে গিফ্টটো কিনিছিলোঁ, বাৰ্থডে উইছ কৰিলোঁ ৰাতি 12 বজাত, ৰাতিপুৱা মই ফোন কৰোঁতে সি মোক ক'লে, ৰাতিপুৱা কি ৰামায়ণখন গাই ফুৰিছা তুমি, তোমাৰ বাৰ্থডে বুলি মই তোমাক ফোন কৰিছোঁ, তুমি মোৰ কথা কাক কাক কি কৰি আছিলা কোৱাচোন, কাক কি ক'লো, মাথাটো বেয়া হৈ গৈছে, তোমাৰ সৈতে কথা পতাটোৱে ভুল, মই দেউতা খবৰ খাই কৈছো, বিদ্যা আজি বা কথাই নাপানো তোমাৰ লগত, মই হেল্ল' থোৱা বে, হেল্ল' হেল্ল'। তেনেকৈ কৈ ত্ৰিদীপে ফোনটো কাটি দিলে, মই একো ক'বই নাপালো। ত্ৰিদীপ একদম কনফিউজ হৈ আছে, যিটো কথা মই গম পাইছো, হি ৱান্টছ টু বি ইন দিছ ৰিলেশ্যনশ্বিপ এজ ৱেল এজ হি ডাজন্ট ৱান্ট টু বি ইন দিছ ৰিলেশ্যনশ্বিপ, ক'ৰবাত সি এটা দুমুজাত সোমাই পৰিছে, ক'ৰবাত সি ডিচাইড কৰিব পৰা নাই যে তাক সুস্মিতাৰ লগত থাকিবলৈ আছে নে নাই, মন আছে নে নাই, হয়তো তাৰ লাইফত কোনোবা বেলেগ আছে, হয়তো তাৰ ফ্ৰেণ্ড চাৰ্কেলৰ মাজত তাক প্ৰেছাৰ দিছে যে সুস্মিতাৰ লগত থাকিব নালাগে, ছামথিং ইজ বদৰিং হিম, যিটো কাৰণে সি এটা কমপ্লিট বা ষ্ট্ৰিক্ট ডিচিশ্যন বা ষ্টাৰ্ণ ডিচিশ্যন এটা ল'ব পৰা নাই, যিটো কাৰণে সি এবাৰ আহে এবাৰ যায়, এবাৰ আহে এবাৰ যায়, সেইটো কৰি আছে। চ' অৱশেষত কি হয় জানিবলৈ অকণমান অপেক্ষা কৰক। আগলৈ তেওঁ লিখিছে, সি নিজৰ দেউতাকৰ শপত খালে আৰু কথা নাপাতো বুলি ফোনটো কাটি দিলে, এনেকৈ সি মোৰ পৰা আঁতৰি গুচি গ'ল, মোৰ কি ভুল হ'ল মই নাজানো পাহিবা, মই নাজানো প্ৰকৃত প্ৰেমৰ সংজ্ঞা কি হয়, সি আৰু মোৰ জীৱনলৈ আহিবনে নাহে সেইটোও মই নাজানো, কিন্তু সি মোৰ হৃদয়ত সদায় থাকিব, ত্ৰিদীপ মই তোমাক বহুত ভাল পাওঁ আৰু সদায় পাই থাকিম, মই প্ৰকাশ কৰিব নোৱাৰো মই তোমাক কিমান ভাল পাওঁ, সদায় তোমাৰ বাবেই ৰৈ থাকিম, অশেষ ধন্যবাদ থাকিলে পাহিবা আপোনালৈ, আপুনি এইকণ সুবিধা দিয়াৰ বাবে, থেংক ইউ ছ' মাছ, আশা কৰোঁ মোৰ ষ্টৰিটো আপুনি শ্বেয়াৰ কৰিব। ৱেল সুস্মিতা, তোমাক মই এটা কথাই ক'ম যে ত্ৰিদীপ একচুৱেলি ৰিলেশ্যনশ্বিপৰ কাৰণে ৰেডি নহয়, হি ইজ নট ৰেডি ফৰ কমিটমেণ্ট, সি একচুৱেলি এই কমিটমেণ্ট আৰু এই ৰিলেশ্যনশ্বিপ শব্দটো তাৰ কাৰণে বহুত ডাঙৰ, বা সি এই শব্দটো বা ইমোশ্যনটো বুজিব পৰা সেই মেচিউৰিটিখিনি অহাই নাই, হি ইজ অ'কে উইথ আই লাভ ইউ, হি ইজ অ'কে উইথ ডেটিং, ফ্লাৰ্টিং, মুভিং এৰাউণ্ড, ফুৰিবলৈ যোৱা, টাইম স্পেণ্ড কৰা,
ফোনত কথা পতা এইবিলাকৰ কাৰণে ঠিকে, বাট লাইফ লং কমিটমেণ্টৰ কাৰণে সি ৰেডি নহয়। আৰু সেইকাৰণে সি ৰিলেশ্যনশ্বিপৰ পৰা পলাই ফুৰিছে, কাৰণ সি এজনী ছোৱালীক সেইখিনি প্ৰমিছেছ, সেইখিনি কমিটমেণ্ট দিবলৈ সি নিজে মেণ্টেলি ৰেডি নহয়। তাৰ কাৰণে এতিয়াও মনটো কেঁচুৱাৰ দৰে হৈ আছে। সি এতিয়াও এটা চাইল্ডিছ নেচাৰত আছে, য'ত সি অকল ফূৰ্তি কৰি খেল ধেমালি কৰি ছোৱালীৰ সৈতে টাইম স্পেণ্ড কৰি ভাল পায়, আৰু এজনী নহয় বহুত কেইজনী, এণ্ড উইচ ইজ নট ৰং। চবৰে এইটো এইজ আহে য'ত আমি ল'ৰাৰ সংগ বা ছোৱালীৰ সংগ ভাল পাওঁ, আমি সময় কটাই ভাল পাওঁ, বাট ডেট ডাজেণ্ট মিন যে আমি কাৰোবাৰ সৈতে কমিটমেণ্টত সোমাই পৰিম বা এজনীৰ লগতেই গোটেই সময় কথা পাতিম, তেনেকুৱা নহয়। উই কেন হেভ ফ্ৰেণ্ডছ, চ' হি ইজ মেণ্টেলি ৰেডি ফৰ ফ্ৰেণ্ডশ্বিপ, বাট হি ইজ নট ইম'শ্যনেলি ৰেডি ফৰ ৰিলেশ্যনশ্বিপ। এণ্ড আই হোপ সুস্মিতা তুমি তোমাৰ আনচাৰটো পাইছা। আই উইচ ইউ স্পীডি ৰিকভাৰী, সোনকালে যাতে তুমি এই দুখৰ পৰা ওলাই আহিব পাৰা, এণ্ড আই উইচ যে প্ৰেম তোমাৰ জীৱনলৈ অতি সোনকালে আহক। বেলিয়া আছিলে আজিৰ লাভ ষ্টৰী, তোমাক পোৱাৰ